বৰপেটা ৰোডৰ গাইবান্ধাত বাইক স্কুটিৰ মুখামুখি সংঘৰ্ষ ঠিতাতে নিহত বাইক আৰোহী বৰপেটা ৰোডৰ গাইবান্ধা চকত শুক্ৰবাৰে সন্ধিয়া এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয় বাইক আৰু স্কুটিৰ মুখামুখি সংঘৰ্ষৰ ফলত বাইক আৰোহীজন ঠিতাতে নিহত হোৱাৰ লগতে স্কুটি আৰোহীজনো গুৰুতৰভাৱে আহত হয় নিহত বাইক আৰোহীজনৰ নাম সাইদুল আকন্দ বুলি জানিব পৰা গৈছে খৰভোগৰ কলিতাপাৰাৰ উজ্জ্বল দাস আৰু কুলধৰ দাস নামৰ যুৱকজনে খাৰী জাপিজনীৰ লাভডাংগুৰিৰ পৰা স্কুটিৰে আহি থকাৰ সময়তে গাইবন্ধা চকত বাইক আৰোহীৰ লগত সংঘটিত হয় মুখামুখি ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনা সংঘটিত হোৱাত স্থানীয় লোকে তিনিওকে বৰপেটা ৰোডৰ চিকিৎসালয়লৈ প্ৰেৰণ কৰে উল্লেখ্য যে স্কুটি আৰোহীৰ পৰা ঘটনাস্থলীত স্থানীয় লোকে চাৰিটা মদৰ বটল উদ্ধাৰ কৰে বুলি জানিব পৰা গৈছে আজি যে এক্সিডেণ্টখন হ'ল এই ডেট কেইজন হ'ল আজি এক্সিডেণ্ট ডেট এজন হৈছে সিহঁতে হিষ্ট্ৰী দিয়া মতে লগত যিজন যিজন আছিল তাৰমানে কাটাজাৰত এই দুজন ল'ৰাই তাৰমানে এই মহানাছৰ পৰা আহি থাকোঁতে কাটাজাৰৰ ধৰ এটা ল'ৰাৰ লগত সংঘৰ্ষ হৈছিল আৰু এই সংঘৰ্ষত তাৰমানে এই চাইদুল আকন বুলি ব্যক্তিজন প্ৰথমতে আমাৰ হস্পিটেলত আহি পায় আহি পাওঁতে মই এক্সামিনেশ্যন কৰিছোঁ দেখা পালোঁ অলৰেডি ডেট তাৰ ঠিক দুই মিনিট পিছতে আৰু সেই দুজন লৈ আহিছে দুজনৰ ঘৰ তাৰপৰা সোধা পোছা কৰোঁতে ওলাল যে তেওঁৰ ঘৰ কলিতা মানে এজনৰ বয়স হ'ল 28 আৰু এজনৰ বয়স হ'ল 40 উজ্জ্বল দাস তেওঁৰ বয়স 28 আৰু কুলোদৰ দাস তেওঁৰ বয়স 40 উজ্জ্বল দাসে গাড়ীখন চলাই আছিল উজ্জ্বল দাসৰ লগতে এই চাৰিজনৰ সংঘৰ্ষ হয় বুলি হিষ্ট্ৰী পাইছোঁ আৰু উজ্জ্বল দাসৰ অচলীয় অৱস্থা হৈ আছে মোটামুটি কুলোদৰ দাস পাৰ্চিয়েলি অলপ ইম্প্ৰুভ আছে কিন্তু তথাপি চেমি কনচিয়াচ হৈ আছে দুয়োজনক আমি ৰেফাৰ কৰিছোঁ চাইদুল আকনে মানে 28 বাইক লৈ যাই আছে আৰু সিহঁতে স্কুটি লৈ আহি আছে তাহাৰ গাড়ীত দুজন আছিলে আৰু যেতিয়া এক্সিডেণ্ট হয় তেতিয়া এই দুজনৰ হেৰি নামটো মানে পাহৰি দিলোঁ তেখেতৰ হেৰিৰ পৰা মদৰ বটল ওলাইছে পুৰা স্পীডত আছিলে আমাৰ চাইদুল আকনে আছিল হেৰি 28 বাইক বাইকখন মানে মোৰ এই ভাইটিৰ হয় নামত ভাইটিৰ নামত লোৱা আছিল কিন্তু বাইকখন মই লৈ গৈছিলোঁ আজি কিন্তু আহাৰ টাইমত তেওঁলোকক মই গাড়ীখন দি মই এখন বেলেগ গাড়ীত মই আলহীৰ ঘৰত গৈছিলোঁ আলহীৰ ঘৰত যাওঁতে মোৰ হাতে দেৰি হ'ল আৰু তেওঁলোকে এডভান্স গুচি আহিল তাৰপিছত তেওঁলোকৰ এই অৱস্থাটো হ'ল বৰপেটা ৰোডৰ পৰা বিশাল চাহাৰ ৰিপৰ্ট -NE